মহানগরীর এটা রহস্যজনক মৃত্যু আরত কলঙ্কর ভয়ঙ্কর ইতিহাস আর এই ঘটনায় লৈছে ইমান পাক যে এই পাক বা এই রহস্য উদ্ঘাটন করাত কিমান সফল হব আর সুবুরিয়া আর পরিয়ালর মতে এয়া এটা হত্যাকাণ্ড কিন্তু পুত্রর মতে মুনমুন বেগম নামৰ এগৰাকী 41 বছৰীয়া মহিলা এই মহিলাগৰাকীৰ বুধবাৰে মৃত্যু হয় কিন্তু এই মৃত্যুক স্বাভাৱিকভাৱে ল'ব পৰা নাই পৰিয়াল তথা ওচৰ চুবুৰীয়া পুত্ৰৰ মতে শোৱনি কোঠাত খুন্দা খাই মৃত্যু হৈছিল মাত্ৰ তেওঁ গেট হাস্পাতালত ভৰ্তি কৰাবলৈ নিওঁতে পথতে মৃত্যু হৈছিল কিন্তু পৰিয়ালৰ বা ওচৰ চুবুৰীয়াৰ মতে সেয়া এটা হত্যাকাণ্ড আৰু পৰিকল্পিত কাৰণ সেই সময়ছোৱাত মুনমুনৰ দেহত আঘাতৰ চিহ্ন স্পষ্ট আছিল ৰক্তক্ষৰণ মুনমুন বেগমৰ মৃত্যুৰ তদন্তলৈ হতবাক হৈ পৰিছে মহানগৰ আৰক্ষী তদন্তত আৰক্ষীয়ে বিচাৰি পাইছে মুনমুনৰ হৈতে বহু হাই প্ৰফাইল ব্যক্তিৰে হলিগলি প্ৰশ্ন উঠিছে আৰক্ষীৰ সন্দেহ হাই প্ৰফাইল ব্যক্তিৰে হলিগলি একাল হল নেকি মুনমুনৰ নিজৰ বেডৰুমত লগাইটা কৈছে পৰি গল দৰজাটো নক কৰি পেলাই সোনকালে তেতিয়া এনেকৈ লৈ পেলাই গেট হস্পিটেল লৈ যায় গেট হস্পিটেলত এৰাউণ্ড 12 o'clock ডেট ডিক্লেয়াৰ হ'ল কিন্তু থানাটো জনালে থানা মিনিষ্টাৰ জনালে নেক্সট ডে' PM কৰিবলৈ এজেঞ্চিত লৈ যোৱা হ'ল তাতে মিনিষ্টাৰ ইনকুৱেষ্টো কৰিলে যিখিনি নিয়ম কৰিবলৈ আছে আৰু ভিডিঅ'গ্ৰাফী কৰা হৈছে তাতে মানে ফ্লৰত পৰিছে বেডৰুমত নাই এই তিনিজনে আছে মুনমুন বেগম বিবাহপাশত আবদ্ধ হৈছিল মটলেবালী পৰিয়াললৈ মটলেবালীৰ ভাতৃ মুন্না আলীৰ সৈতে এটা বিবাহপাশত আবদ্ধ হৈছিল কিন্তু মুন্না আলীক কোনো দুৰ্বৃত্তই হত্যা কৰিছিল 2004 চনত মাছ কটা দাৰে হত্যা কৰা হৈছিলে মুন্না আলীক তাৰ পিছতে মটলেবালীৰ সৈতে বিবাহ হৈছিল মুনমুনৰ কাৰণ সেইখন ঘৰতে মুনমুন আছিল মটলেবালীকো হত্যা কৰা হ'ল 2005 চনত কোৱা হৈছে বা এই পৃষ্ঠাগোচৰতে ওলাইছে যে মটলেব আলী ডকাইতি কাণ্ডৰ সৈতে জড়িত আছে মটলেব আলীক হত্যা কৰাৰ পিছতে মটলেব আলীৰ সৈতে থকা স্বপন দাস নামৰ এগৰাকী মটলেব আলীৰ কৰ্মচাৰীক হত্যা কৰিছিল কোনো দুৰ্বৃত্তই আৰু তাৰ পিছত 2007 চনত তেওঁৰ মুনমুনৰ শহুৰেকক হত্যা কৰি ৰেল লাইনত পেলাই থোৱা হৈছিলে শনিবাৰে DCP অমিতাভ বসুমতাৰীৰ নেতৃত্বত নুনমাটি আৰক্ষীৰ এটা দলে অভিযান চলালে মুনমুনৰ বাসগৃহত তন্ন তন্নকৈ পৰীক্ষা কৰিলে মুনমুনৰ শোৱনি কোঠাৰ প্ৰতিটো সামগ্ৰী লক্ষণীয়ভাৱে মৰণোত্তৰ পৰীক্ষাৰ পিছত বংশগত ইছলামীয় পৰম্পৰা অনুসৰি ৰাইজে জানাজা সম্পন্ন কৰিব খুজিছিল কিন্তু মুনমুনৰ পুত্ৰই কাৰো কথা নুশুনি ভূতনাথত হিন্দু ধৰ্মীয় প্ৰথাৰে দাহ কৰিছিল কিন্তু কিয় কথাটো কোনেও নাজানে আৰক্ষী অনুসন্ধান চলাই আছে আজি ADCP গৰাকী তাত উপস্থিত হৈছে কিন্তু ইয়াৰ পিছত এই গোটেই ঘটনাটো যেনেধৰণে পাক লৈছে যিমান মেৰ পেছত সোমাই পৰিছে সেই মেৰ পেছৰ অন্তত এটা শুদ্ধ উত্তৰ উলিয়াবলৈ সক্ষম হ'বনে আৰক্ষী কাৰণ এই ক্ষেত্ৰত আৰক্ষী উজুতি খাইছে য'ত পুত্ৰই বা পুত্ৰ যিহেতু প্ৰত্যক্ষদৰ্শী আছিল পুত্ৰই এটা কথাত এটা স্থিতিতে অটল হৈ আছে যে তেওঁৰ মাতৃক কোনেও হত্যা নাই কৰা ইতিমধ্যে আৰক্ষীৰ অনুসন্ধানত আৰক্ষীৰ জেৰাত সোমাই পৰিছে মুনমুন আহমেদৰ স্বামীৰ বাইক স্বামীৰ বাইকক সোধা পোছা কৰি থকা হৈছে কাৰণ এই ঘটনা কিবা কাৰণত মাটি সম্পত্তিক লৈ হ'ব পাৰে নেকি বা পাৰিবাৰিক কাৰণ থাকিব পাৰে নেকি তাকে লৈ আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰি সোধা পোছা অব্যাহত ৰাখিছে কিন্তু পুনৰ কৈছোঁ যে এই ঘটনাৰ অনুসন্ধান চলি আছে কিন্তু উত্তৰ এতিয়ালৈকে নাই ওলোৱা ক্ষিপ্ৰ গতিত অনুসন্ধান চলাইছে আৰক্ষী যিহেতু তেওঁ চাৰিগৰাকী ব্যক্তিৰ লগত বিবাহপাশত আবদ্ধ হৈছে মুনমুন বেগম গতিকে এই ক্ষেত্ৰত আৰক্ষী এটা কথা এই মুহূৰ্তলৈকে আছে স্পষ্ট হ'ব পৰা নাই মুনমুন বেগমৰ বা ওৰফে মুনমুন চৌহানৰ মৃত্যু সেয়া স্বাভাৱিক নে আন কাৰোবাৰ সেই সময় জিজ্ঞাসাৰ বুলিও সেই কথাটো এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই গতিকে সকলোখিনি এই মুহূৰ্তত ধুঁৱলি কুঁৱলি এটা পৰিৱেশ আছে পুত্ৰক সোধা পোছা কৰিছে স্থানীয় লোকৰ লগত আৰক্ষীয়ে কথা বতৰা পাতিছে কি হৈছিল আচলতে সেই ঘট সেই সময়ত যিহেতু নিশা 12:30 বজাত সেই সমগ্ৰ ঘটনা সমুদ্ৰ হৈছিল গতিকে
আৰক্ষীয়ে এই মুহূৰ্তত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ আচলতে অপেক্ষা কৰিছে যে তাত যদি কিবা তেনেধৰণৰ কিবা সন্দেহজনক কিবা আঘাতৰ যদি কথা যদি সেই ৰিপৰ্টত যদি আহে তেতিয়া হয়তো এই মুনমুন বেগমৰ মৃত্যুৰ ৰহস্য শূন্যফালে গতি কৰিব, তেতিয়া হয়তো আৰক্ষীয়ে গম পাব। সেই ৰিপৰ্ট অহাৰ পাছতে আৰক্ষীয়ে স্পষ্ট হ'ব যে এই ঘটনাত আচলতে কোন জড়িত হৈ আছে বা সেই মৃত্যু স্বাভাৱিক মৃত্যু। নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।